হাই গাই স্মনচিকা আজি এটা নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ খং ঘটাইছোঁ পুনৰবাৰ আজি ভিডিঅ'টো হৈছে আমি শৰণ কিয় ল'ব লাগে আমি মানে আজি শৰণ ল'বলৈ আহিছোঁ তো মোৰ লগত আহিছে আমাৰ কিয় হাজৰিকা তাৰপৰা আপুনি আমি দুয়োটাই আহিছোঁ তাৰপৰা আমাৰ পপাহঁত আহিছে মানে ভজন ল'বলৈ ত' যেতিয়া আমাৰ পাঁচ বছৰলৈকে আমি মানে শিশু হৈ থাকোঁ তেতিয়া আমি যদি কিবা ভুল কৰোঁ তেতিয়া মানে সেইটো আমাৰ পাপ নহয় তো পাঁচ বছৰলৈকে আমাৰ শিশু হৈ থাকোঁ তাত মানে ভগৱান থাকে বুলি কয় গাত পাঁচ বছৰ ওপৰতে পাঁচ বছৰ হৈ গ'লে মানে সকলোৱে শৰণ ল'ব লাগে তাৰ ওপৰত পাঁচ বছৰ হৈ যোৱাৰ পিছত মানে আমি যদি কিবা ভুল কাম কৰোঁ সেইটো মানে আমাৰ পাপৰ ভাগত পৰি যায় তো আমাৰ এতিয়া বহুত দামীটো বহুত ডাঙৰেই হৈ গ'লোঁ এতিয়া আৰু কিমানখিনি পাপ কৰিলেও নাজানো এতিয়া শৰণ লোৱা বৈশিষ্ট্য শৰণ কিয় ল'ব লাগে কি কথা এতিয়া আমি প্ৰভুৰ ওচৰলৈ আহিছোঁ শৰণ লওঁতে সুধিম প্ৰভু প্ৰভুৱেই ক'ব এতিয়া শৰণৰ বিষয়ে তো আজি ভিডিঅ'টো বোলোচোন এতিয়া ইয়াৰ পৰা আৰম্ভ কৰিছোঁ মানে আমি শৰণটো আপোনাৰ কিয় ল'ব লাগে মানে শৰণ ল'লে কি হয় কিমান বয়সত আমাৰ শৰণ লোৱা যুক্তি সেইটো বিষয়ে অলপমান কৈ দিয়কচোন আচলতে শৰণটো ল'ব লাগে শৰণ এটা জীৱনৰ প্ৰথম সংস্কাৰ শৰণটো সেইকাৰণে ল'ব লাগে শৰণ লোৱা এইবোৰ বহুত কথা আছে শৰণটো ধৰা কিছুমানে ধৰা বহুত বয়সত শৰণ লয়হি কিন্তু আচলতে সেইটো নহয় শৰণটো আচলতে বাৰ বছৰ তেনেকুৱা টাইম শৰণটো ল'ব লাগে আৰু শৰণটো এটা সংস্কাৰ গতিকে শৰণটো ল'লে দেহৰ সংস্কাৰ হয় আৰু শৰণ নোলোৱাকৈ আচলতে শৰণ নল'লে আচলতে দেহাটো শুচি নহয় দেহাটো শুচি হৈ থাকে সেইকাৰণে আচলতে শৰণটো ল'ব লাগে শৰণ নল'লে ধৰা কোনো সমাজত বা কিবা কিবি যিকোনো কাৰণতে আগবাঢ়িব নোৱাৰে শৰণটো সেইকাৰণে আচলতে ল'ব লাগে আৰু কিছুমানে হয় কি হয় শৰণ লয় এই বিয়াৰ দিনা আহিব আৰু ধৰা ল'ৰালৈকে আৰু শৰণটো সৰু সৰু মোৰ বজাৰ কৰিবলৈ আছে বুজিছেনে আৰু ল'ৰাটোৱে কৰক দেই এই আচলতে শৰণটো তেনেকুৱা বস্তু নহয় শৰণটো আচলতে অকণমান আগতে ল'ব লাগে শৰণটো সংস্কাৰ এটা সেইকাৰণে শৰণটো ল'লে দেশৰ এটা সংস্কাৰ সেইটো কাৰণে শৰণটো আচলতে সোনকালে ল'ব লাগে কিছুমানে বয় বয়সত লয় বয়সত শৰণটো আচলতে কামত নহয় আচলতে সময়টো পাৰ হৈ যায় যিটো নিয়ম নীতিৰ কথা থাকে ধৰা যিকেইটা নিজৰ দৈনন্দিন জীৱনত যিকেইটা চলা ফুৰা কথা সেই কথাকেইটাহে শৰণত হয় গতিকে শৰণটো সেইকাৰণে সোনকালে আচলতে ল'ব লাগে শৰণৰ কথা সিমানেই এতিয়া মানে কিছুমানে কয় মানে অকল বিয়া পাতিলে শৰণ ল'ব লাগে সেইটো মানে কথাটো মানে হয় সত্যনে অসত্য মানে বিয়া নপতা আগতে ল'ব লাগে মানে মানুহ সেই বিয়াটো মই আগতে কৈ গ'লোঁ কিছুমানে ধৰা বিয়াৰ দিনা আহিব মানুহ মোৰ পৰহিলৈ বিয়া মই কাইলৈ শৰণটো ল'বলৈ আহিম শৰণটো দি দিবচোন আহি পেলাই শৰণত বহিব তাৰপিছত কোনোবা এটা ফোন এটা আহিব এই মই গৈছোঁতেই ৰ'বচোন এই শৰণৰ কথাকেইটা ক'ত মনত ৰ'ব যিকেইটা ধৰা শৰণৰ কথাকেইটা দিয়া হয় যে নিজে চলা ফুৰা বা নিজৰ দৈনন্দিন যিকেইটা কথা দৰকাৰ সেই কথাকেইটা দিয়া হয় সেই কথাকেইটাতো মনত নাথাকে গতিকে সেইটো কাৰণে আচলতে শৰণটো সোনকালে ল'ব লাগে বিয়া পাতিলেই যে শৰণ ল'ব লাগিব বিয়াৰ আগত শৰণটো ল'ব লাগে কিন্তু বিয়াৰ দিনা আহি পেলাই শৰণটো লৈ পেলাই কোনো ফাইদা নহয় নহয় সেইকাৰণে আগতে শৰণটো আপোনাক সোনকালে লোৱাটো দৰকাৰ শৰণৰ কথা সেইকেইটাই যিকেইটা আৰু ধৰা দৈনন্দিন জীৱনক চলা খুৰা সংস্কাৰৰ কথাকেইটা সেইকেইটাই শৰণত গতিকে শৰণটো সেইকাৰণে আচলতে সোনকালে ল'ব লাগে বিয়া পাতিলি যে শৰণ ল'ব লাগিব সেইটো কথা নহয় ঠিক আছে শৰণ সেইকেইটাই কথা আৰু তেতিয়া আমাৰ আজি দেউতাহঁত আহি পেলাই লৈছিলেহি আপোনাৰ ভ ভজন ল'লেহি এতিয়া ভজন মানে সেইটো কিহৰ কাৰণে ল'ব লাগে সেইটো অকণমান চমুকৈ ভজনৰ কথাটো হ'ল কি ভজন হওক এইখিনি ভজনৰ কথাকেইটা সংস্কাৰ কথা আহিল এই ভজনৰ কথাকেইটা হ'ল যিখিনি ধৰা এতিয়া নাম গুণত দৰকাৰ বা শৰাই সুফুৰা চাকি কলিতা এই কথাখিনি ধৰা সমাজত কেনেকৈ কি কৰিব লাগিব এই কথাখিনি ভজনৰ ভক্তি মাৰ্গৰ কথা সেইখিনি ভজন শৰণৰ পিছতে ভজন ভজনত আচলতে অকণমান সাধাৰণতে বয়সত লয় আৰু বয়সতো দেই শৰণটো মানে সৰু বয়সত ল'ব লাগে আৰু ভজনটো যেতিয়া নিজেই মানে যিখিনি ধৰা ভক্তি মাৰ্গলৈ যাব ভকতৰ সমাজত কাম কৰা এই কামখিনিৰ কাৰণে আচলতে ভজনটো ভজনৰ কথাখিনি গোটেইখিনি সমাজৰ যিখিনি কৰ্ম নাম গুণৰ পৰা ধৰি পেলাই নাম পাঠৰ পৰা ধৰি হেনতেন এইখিনি ভক্তিমাৰ্গৰ কথাখিনি সেইখিনি ভজনৰ কথা আৰু এই শৰণৰ কথাখিনি হ'ল আগত এই সংস্কাৰৰ কথা এইকেইটা শৰণৰ শৰণৰ কথা কেইটা পিছতহে ভজনৰ কথাকেইটা আহি পৰে ভজনৰ কথাখিনি এইখিনি যিখিনি আৰু তোমাৰ গোটেই নাম গুণৰ হেনতেন এই কথাখিনি এতিয়া আমাৰ শৰণ যে লোৱা হয় শৰণ আমি অকলে লওঁ বুলি শৰণো লব পাৰে নাই লগত ভকত এজন হৰি ভকত হয় সেইজনে নিজৰ ভকত হিচাপে তাৰমানে হৰি ভকত দেই হৰি ভকতজন লাগে অকলে লোৱাতকে এজন ভকত লাগে কেতিয়াবা কোনোবাই অকলেও আহে কিন্তু আচলতে হৰি ভকতজন হ'ব লাগে আপোনাৰ গুৰুৱে আপোনাৰ আমাৰ গুৰু যিজন হৈছে সেইজনে আমাৰ হেৰিটো পূৰা সঠিক মানে এড্ৰেছটো কৈ দিব আপোনাৰ নামটো আৰু আমাৰ ঘৰ আপোনাৰ গোলাঘাটত হয় গোলাঘাট এইকণ বেটিয়নী পৰে নে সন্দিকৈ গাঁৱৰ পৰে সেইকণ বেটিয়নী অঁ অঁ আৰু আমাৰ হ'ল বাহৰা সত্ৰ অঁ মোৰ নাম যাদৱ গোস্বামী অঁ হয় আগে আজি আমি আহি পেলাই ইয়াত শৰণ ল'লোঁহি আমাৰ গুৰুৰ ওচৰত তো যেতিয়া আমি স্কুলত পঢ়োঁ বা কলেজত পঢ়োঁ যিজন শিক্ষাগুৰু হয় সেইজন সেইজন আমাৰ মানে গুৰু হৈ যায় আমাৰ পঢ়োৱা শিকোৱাজন তেনেকৈ যেতিয়া আমি শৰণ লৈ যাওঁ শৰণ লৈ যোৱাৰ পিছত আমাৰ এইজন মানে যিজনৰ ওচৰত শৰণ লৈছোঁ সেইজন আমাৰ মানে প্ৰভু মানে গুৰু হয় তো শৰণৰ মেইন উদ্দেশ্য হৈছে আমি জীৱনত আগবাঢ়ি যাবৰ কাৰণে মানে ভগৱানৰ ওচৰত ভগৱানক স্তুতি কৰিবলৈ আমি শৰণ ল'বই লাগে মানে তাৰপিছতহে আমি জীৱনৰ সকলোখিনি কাম মানে সুফল আমি কৰিব পাৰিম মানে তো এতিয়া শৰণৰ বিষয়েতো বহু কথাখিনি কৈ দিলে আপোনালোকে বুজি পালেই ত' আপোনালোকে দেখাল তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে তো যিমানে পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাবাঢ়িবলৈ লাইক এটা কৰি দিব ত' বাই বাই